নিশ্চয়কৈ মঙ্গলদৈত আচলতে বৃহত্তৰ ৰাইজৰ উদ্যোগত শ্ৰী শ্ৰী বিষ্ণু যজ্ঞৰ আয়োজন কৰিছে আৰু যি বৰসভা, এই বৰসভা প্ৰতি বাৰ বছৰৰ মূৰে মূৰে অনুষ্ঠিত কৰি আহিছে কেইবাখনো গাঁৱৰ ৰাইজে। আমি এবাৰ পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ, আচলতে বৃহৎ আয়োজন চলিছে মঙ্গলদৈ বেজপাৰাত আৰু দেখুৱাইছোঁ প্ৰায় লক্ষাধিক ভক্তপ্ৰাণ ৰাইজৰ সমাৱেশ হ'ব এই অঞ্চলত, যাৰ কাৰণে বৃহৎ আয়োজন চলিছে। আৰু এফালে আয়তীসকলে তেওঁলোকে নাম আয়তীসকলৰ নামৰ আখৰা চলাইছে। আমি আয়তীসকলৰ নামৰ পৰিৱেশটো দেখুৱাব চেষ্টা কৰিম, লগতে দেখুৱাইছোঁ বৃহৎ পেণ্ডেল সাজু কৰি তোলা হৈছে আৰু ইয়াতেই বিষ্ণু যজ্ঞ কৰা হ'ব। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি আহুতি দিব যজ্ঞত, আৰু লগতে ক'ব লাগিব যে প্ৰতি বাৰ বছৰৰ মূৰে মূৰে অনুষ্ঠিত কৰি অহা এই বৰসভাত গাঁৱৰ লোকসকলে এতিয়া এই ধৰণে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে, যিহেতু অহা 21, 22 আৰু 23 ফেব্ৰুৱাৰীত এই যি বৰসভা অনুষ্ঠিত কৰাৰ কাৰণে সাজু হৈছে গাঁৱৰ ৰাইজ। আমি এবাৰ আয়তীসকলৰ নামৰ মাজলৈ গৈছোঁ। আয়োজকৰ লগত হ'লে চেষ্টা কৰিম, দেখুৱাইছোঁ আচলতে প্ৰতি বাৰ বছৰৰ মূৰে মূৰে তেওঁলোকে এই বৰসভাৰ আয়োজন কৰিছে আৰু এই বৰসভাতে আচলতে বিষ্ণু যজ্ঞ তেওঁলোকে অনুষ্ঠিত কৰি আহিছে। আমি আয়োজকসকল আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে দেখুৱাই লৈছোঁ আচলতে কি ধৰণৰ তেওঁলোকে প্ৰস্তুতি চলিছে, বৃহৎ আয়োজন দেখিছোঁ, কি ধৰণৰ প্ৰস্তুতি, কি ধৰণৰ কাৰ্যসূচী থাকিব, কেইদিনীয়া কাৰ্যসূচী আপোনালোকে অনুষ্ঠিত কৰা হৈছে বৰসভা? আগৰ পৰা ক'ম মই, দৰং জিলাৰ পূব মঙলদৈ অঞ্চলত দুৰ্ভিক্ষ আৰু মহামাৰীয়ে দেখা দিয়াত 1900 চনতে এই অঞ্চলৰ স্বনামধন্য ব্যক্তিসকলে ৰাজহুৱাভাৱে ছাদ যজ্ঞ আৰম্ভ কৰিছিল আৰু তেতিয়াৰে পৰা প্ৰতি 12 বছৰৰ অন্তৰে অন্তৰে ইয়াত বৰসভা অনুষ্ঠিত হৈ আহিছে। এইবেলি 10ম বাৰৰ বাবে বৰসভা অনুষ্ঠিত হ'ব অহা ফেব্ৰুৱাৰী মাহৰ 21, 22, 23, 24, 25 তাৰিখে বৰ্ণাঢ্য কাৰ্যসূচীৰে বৰসভাৰ প্ৰস্তুতি চলোৱা হৈছে। আমাৰ বৰসভাৰ বাজেট 1,01,20,00,000 টকা, কিন্তু আমি সম্পূৰ্ণভাৱে আৰ্থিকভাৱে স্বচ্ছতা দেখুৱাব পৰা নাই যদিও ৰাইজৰ মনোবলেৰে আমি কামৰ অগ্ৰসৰ হৈছোঁ। ইয়াত গোটেই অঞ্চলৰ ৰাইজে, পূব মঙলদৈ অঞ্চলৰ লগতে পশ্চিমবঙলৈ চিপাঝাৰ, বাংলাগড় আদি ৰাইজেও আহি ইয়াত শ্ৰমদান কৰি দিছে। আমাৰ এই যিখন যজ্ঞ মণ্ডপ তাৰ কাৰণে আমাৰ 40,000 বাঁহৰ দৰকাৰ হৈছে আৰু আমি 11টা খেৰ কাটি আনিছোঁ, লগতে আমাৰ প্ৰায় 300ডাল তামোল গছ, 80ডাল গছ এইবিলাক আনি আমি প্ৰস্তুতি আৰম্ভ কৰিছোঁ। ইতিমধ্যে আমাৰ 5 দিনতেই খোৱা লোৱাৰ ব্যৱস্থা আছে, যিসকল ধৰ্মপ্ৰাণ ব্যক্তি আমাৰ যজ্ঞত উপস্থিত হয় সকলোকে আমি মহাপ্ৰসাদ দিবৰ কাৰণে চেষ্টা কৰিম, সকলোৱে ইয়াত পাব। লগে লগে ধৰ্মৰ লগে লগে আমাৰ অন্যান্য সাংস্কৃতিক অনুষ্ঠানো আছে, শোভাযাত্ৰা আছে 22 তাৰিখে আমাৰ ধৰ যজ্ঞস্থলীৰ পৰা সনাতন ধৰ্মমণিলৈকে আমাৰ শোভাযাত্ৰা চলিব আৰু 5 দিনতে আমাৰ সাংস্কৃতিক অনুষ্ঠান আছে, লখিমপুৰৰ পৰা আমাৰ ফুলীয়া ভাওনা দল এটি আহিব। ইয়াৰ লগে লগে অন্যান্য স্থানীয় আৰু বাহিৰৰ পৰাও মাতা শিল্পীসকলে সাংস্কৃতিক অনুষ্ঠান প্ৰদৰ্শন কৰিব। লগে লগে আমাৰ ইয়াতে যিবিলাক মানে ব্যক্তি আছে সেই সকলোকে আমি এইবাৰ 80 ঊৰ্ধ্বৰ যিখিনি ব্যক্তি আছে আমাৰ এই অঞ্চলৰ তেওঁলোকক আমি সম্বৰ্ধনা জনাবৰ কাৰণে এটা সিদ্ধান্ত কৰিছোঁ। ইতিমধ্যে আমাৰ এই বৰ্ণাঢ্য কাৰ্যসূচী, আচলতে বৰ্ণাঢ্য কাৰ্যসূচী তেওঁলোকে এইবাৰ বৰসভা অনুষ্ঠিত কৰিছে, কৈছোঁৱেই যে প্ৰতি 12 বছৰৰ মূৰে মূৰে তেওঁলোকে এই বৰসভা অনুষ্ঠিত কৰিছে। 10ম বাৰৰ কাৰণে এই বিশেষ যি বৰসভাক লৈ ৰাইজ ইতিমধ্যে সাজু হৈ পৰিছে। মুখ্যমন্ত্ৰীগৰাকী আহিব বুলি গম পোৱা গৈছে, কি ধৰণৰ সাজু আপোনালোকে? তেখেত আহিলে আমি সম্পূৰ্ণভাৱে আমি যিটো মানে প্ৰসাদ আমন্ত্ৰণ তেখেতক আমি আমন্ত্ৰণ জনাইছোঁ 24 ফেব্ৰুৱাৰী তাৰিখে। তেখেতে আমাক আশ্বাস দিছে আহিম বুলি কৈছে, সেয়ে আমি প্ৰশাসনিক ব্যৱস্থাও সেইধৰণে যুগুত কৰিছোঁ। আমাৰ মাননীয় SP মহোদয়, OC মহোদয়ক আমি জনাইছোঁ, তেখেতসকলে আমাৰ লগত যোগাযোগ। কিমান ভক্তপ্ৰাণ ৰাইজে হ'ব ইয়াতে? আমি 20ৰ পৰা 25 হাজাৰলৈ আশা কৰিছোঁ, তথাপি বেছিও হ'ব পাৰে, বেছি হ'লেও আমি সেই ক্ষেত্ৰতে সাজু হৈ থাকিম বুলি আশা কৰিছোঁ। খোৱাৰ ব্যৱস্থা থাকিব তেওঁলোকৰ? হয়, ইয়াতে আমি চাহ খোৱাৰ ব্যৱস্থা থাকিব, অভ্যৰ্থনা আমি ভাতৰ ব্যৱস্থা ৰাখিম,
আৰু এদিন মাত্ৰ খিচৰি ব্যৱস্থা থাকিব, এই ধৰণে ব্যৱস্থা ৰাখিব বিচাৰিছোঁ। হৈছে নিশ্চয়কৈ আমি দেখুৱাই যাম মংগললৈ এই বেজপাৰা গাঁৱৰ ৰাইজৰ উদ্যোগত, আচলতে বৃহত্তৰ ৰাজ্য অঞ্চলৰ ৰাইজৰ উদ্যোগত এই বৰসভা তেওঁলোকে অনুষ্ঠিত কৰি আহিছে। আৰু এই বছৰ দশম বাৰ্ষিকী বৰসভা, যাৰ কাৰণে পৰিস্থিতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। আয়তীসকলৰ নাম পৰিৱেশন ইতিমধ্যে চলি আছে, আয়তীসকলৰ নামৰ তেওঁলোকে আখৰা চলাইছে। আমি নামৰ আখৰাৰ মাজলৈ পুনৰ গৈছোঁ। আৰু সেইধৰণে কেইবাখনো গাঁৱৰ ৰাইজৰ উদ্যোগত, সহযোগত এইধৰণে বৰসভাৰ আয়োজন চলিছে মঙলদৈ বেজপাৰা গাঁৱত। আৰু